ঐতিহ্য মন্ডিত থানখন আজি তৃতীয় বছরের বাবে তৃতীয় বর্ষের বাবে নয়াগড়া উৎসবের আয়োজন করেছে। সমৃদ্ধিশালীভাবে আমি শক্তিশালীভাবে নিজকে চিনাকি দিব পারি। আমি তারিখত এই থান পরিচালনা সমিতির শ্রদ্ধার সভাপতি সম্পাদক প্রমুখে সম্মানীয় প্রথমতে এই সংবাদ মাধ্যমক আমার ফলৰ পৰা ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু সমূহ আজি মায়াময় ঐতিহ্য থান মন্দিৰত উপস্থিত ভক্তবৃন্দক আমি শতবাৰ নমস্কাৰ জনালোঁ। আৰু আজি এই তিনি বছৰে আমি এই ঠাইতে শ্ৰী শ্ৰী এই গুৰুজনাই থৈ যোৱা অনিৰুদ্ধ গুৰুজনাই থৈ যোৱা এই অৱদানটো আমি পুনৰ পালিবলৈ পাই আমি নিজে আনন্দিত হৈছোঁ। কিয়নো আমি ইমানখিনি ইমান বহলভাৱে কৰিব পৰা কৰিব লাগে আমি ইমান বহলভাৱে কৰিব পৰা আমাৰ শক্তি হোৱা নাই। আজি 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 তাৰিখত আমি ন চাউলমুঠি লগোৱাৰ এটা ডাঙৰ উৎসৱ আমি আজি আপোনালোকৰ সাক্ষাতে বা আপোনালোকৰ আজি স্মৰণ সেৱা পাবলৈ পাই আমি নিজে আমি সুখী হৈছোঁ। আৰু ভৱিষ্যতলৈও আপোনালোকৰ লগ পোৱাও আশা থাকিলে আজি আমাৰ এই মায়ামা থান সমষ্টিমতে মায়ামা বিদ্ৰোহত বহুত ভক্তবৃন্দ আহি ইয়াত মানে আত্মজাগ হ'ল। সেয়েহে এই ধৰ্মীয় স্থানটুকুৰা আমি পুনৰবাৰ জগাই তুলিবৰ কাৰণে সকলো একগ্ৰত হৈ উত্তৰ দক্ষিণ পূব পশ্চিম চাৰিসীমাৰ পৰা আমি সহযোগিতাও পাইছোঁ। সেই অনুপাতে আমি অলপ আগবাঢ়ি গৈছোঁ, গৈ আপোনালোককো আজি সাক্ষাৎ হোৱাৰ কাৰণে আমি নিজে সৌভাগ্য হৈছোঁ। মায়ামৰা থানত উপস্থিত হোৱা সমূহ বৈষ্ণৱ প্ৰাম ভকতলৈ উদযাপন সমিতিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ এই নলগোৱা থান প্ৰত্যেক বছৰে আঘোণ মাহৰ বৰভেটী শ্ৰী শ্ৰী অষ্টভোজ দেৱৰ বৰভেটী থানৰ পিছতে উদযাপন কৰা হয়। আমাৰ এই নলগোৱা উৎসৱত গায়ন বায়নেৰে আদি নলগোৱা উৎসৱ পালন কৰি আহিছে আৰু তেনেদৰেই আমাৰ শ্ৰী শ্ৰী অষ্টভোজ দেৱৰ বৰভেটীৰ পৰা মহিলা সমিতিৰ হৰিজী সমাজৰ বৰালি নিমাতীঘাটৰ পৰা গায়ন বায়ন আহি আমাৰ ইয়াত উপস্থিত হৈ তেওঁলোকে নলগোৱা এই উদযাপন পালন কৰিছে। ৰাণী কুলেশ্বৰী দেৱৰ দিনত যিসকল ভক্তবৃন্দই তেওঁৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি এই স্থানতে আহি পেলাই আত্মজা দিছিল আৰু সেই দিনৰ পৰাই আমি এতিয়ালৈকে তেওঁলোকৰ স্মৃতিত প্ৰতি বছৰে এনেদৰে নলগোৱা উৎসৱ পাতি পেলাই তেওঁলোকক স্মৰণ কৰি আছোঁ। তেওঁলোকে যি আমাৰ
বাবে ত্যাগ করলে সেয়া সদায় স্মরণীয় হয়ে থাকিব। আর যদরে নানা স্থানের পর আহি পেলায় ভকতবৃন্দয়ে আমার ইয়াত সেবা প্রদর্শন করেছে, চাকি বন্তি জ্বলাইছে, এয়া যাতে প্রতি বছরে এতিয়ার পর আরো বেশি আগবাড়ি গিয়ে থাকে সেই মর্মে মানে সকলকে আহ্বান জানাইছো। আর আমার সরকারের কারণে সরকারলে একটা বিশেষ বিনম্র অনুরোধ যাতে আমার এই থানবাগিল চকু ফুড়ায় চায় আর তার মর্মে হয় অল্প আমার সহায় সুবিধা আগবায়। আমার এই তিতাবর বগাগাঁও বালিপুরিয়া বগাগাঁও প্রাঙ্গণত এই আমার মায়ামা ঐতিহ্য মন্দিরিত থানবাগি সরকারের ফলপা আমি এইবার মাত্র অল্প সহায় পাইছো, কিন্তু যদি সরকার আমাক আরো সহায় সহযোগ করে তেতিয়া আমি আমার এই থানভাগি আগলৈ আগবঢ়াই নিবৰ কাৰণে আমি সুবিধা পাম। আৰু যথেষ্ট ভকত বৈষ্ণৱসকলে আজি তিনি বছৰ দিন ইয়াত চাকি বন্তি দি, মই নামঘৰীয়া হিচাপে আছোঁ, চাকি বন্তি দি তেখেতসকলে বহুতো আমাক অনুদান আগবঢ়াইছে। আৰু এই সেই অনুপাতে আমি এই আগবাঢ়ি যদি চৰকাৰে আমাক কিবা এটা সহায় কৰে তেতিয়া আমি আৰু আগবঢ়াই নিবৰ কাৰণে আমি আমাৰ ৰাইজে আগবাঢ়ি যাব বুলি মই বিশ্বাস করি।